নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ আপোন নিউজৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছো। মহিলাসকলৰ কাৰণে অসম চৰকাৰে ঘোষণা কৰিলে দুটাকৈ ভাল খবৰ। আৰু আপোনালোকে থাম্বনেইল দেখি হয়তো নিশ্চয় বুজিবই পাৰিছে যে মই আজি আপোনালোকক কি দুটা ভাল খবৰৰ বিষয়ে জনাবলৈ গৈ আছো। আপোনালোকক প্ৰথমে জনাই দিওঁ, প্ৰথমটো হৈ গ'ল অৰুণোদয় আৰু দ্বিতীয়টো হৈ গ'ল যিসকল মহিলা আত্মসহায়ক গোটত আছে তেওঁলোকৰ কাৰণে ভাল খবৰ ওলাইছে। তো সৰ্বমুঠ দুটাকৈ ভাল খবৰ ওলাইছে মহিলাসকলৰ কাৰণে। তো আজি মই আপোনালোকক এই ভিডিঅ'টোত বিতংভাৱে জনাম সেই দুয়োটা ভাল খবৰৰ বিষয়ে। তো ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব। আপুনি যদি এগৰাকী মহিলা তেন্তে লাইক এটা কৰিব, আৰু আপুনি যদি এগৰাকী পুৰুষ তেন্তে আপোনালোকে এই ভিডিঅ'টো আপোনালোকৰ মহিলাগৰাকীলৈ শ্বেয়াৰ কৰি দিয়ক। তো বন্ধু বান্ধৱীসকল, মই শ্ৰী পাঞ্জল গগৈ, আপোনালোকে চাই আছে আপোন নিউজ। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। আগবাঢ়িছোঁ আজিৰ প্ৰথমটো ভাল খবৰৰ ফালে। প্ৰথমটো ভাল খবৰ ওলাইছে যিসকল মহিলাই নেকি আত্মসহায়ক গোটত আছে তেওঁলোকৰ কাৰণে এটা ভাল খবৰ ওলাইছে। অসম চৰকাৰে ঘোষণা কৰিছিলে যে যিসকল মহিলা নেকি আত্মসহায়ক গোটত আছে তেওঁলোকক খুব শীঘ্ৰেই তেওঁলোকৰ বেংকৰ একাউণ্টত 10,000 টকাকৈ ভৰাই দিব বুলি জনাইছিলে। তো বন্ধু বান্ধৱীসকল, অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্বশৰ্মাদেৱে জনোৱা অনুসৰি এতিয়া মহিলাসকলে সেই 10,000 টকাটোৰ কাৰণে এপ্লাই কৰিব পাৰে। এতিয়া এপ্লাই কৰিব কেনেকৈ, কি কি ডকুমেণ্ট পাতিৰ আপোনালোকক প্ৰয়োজন হ'ব? তো ডকুমেণ্ট পাতি বৰ বিশেষ একো প্ৰয়োজন নাই আপোনালোকক। প্ৰথমটো হৈ গ'ল আপোনালোকক আধাৰ কাৰ্ড লাগিব, দ্বিতীয়টো হৈ গ'ল আপোনালোকক বেংকৰ পাছবুক লাগিব, আৰু 3 নম্বৰতে হৈ গ'ল আপোনালোকৰ আধাৰ কাৰ্ডখন যোনটো একাউণ্টৰ লগত লিংক হৈ আছে, মানে মোবাইল নম্বৰৰ লগত লিংক হৈ আছে, সেই মোবাইল নম্বৰটো হ'লেই আপোনালোকে এপ্লাই কৰিব পাৰিব চৰকাৰৰ পৰা 10,000 টকাটো পাবৰ কাৰণে। এতিয়া ইয়াতে কোনো ধৰণৰ ধৰি লওক চৰকাৰী চাকৰিয়াল, বেচৰকাৰী চাকৰিয়াল বা ধনী দুখীয়া এইবিলাকৰ কথা নাহে। তো আপুনি যিহেতু আত্মসহায়ক গোটত আছে তো আপুনি পইচাটো পাই যাব। আপুনি ধনীয়ে হওক বা দুখীয়াই হওক সেইটো চে মতলব নাই। মুঠৰ ওপৰত এনেকুৱা ধৰণৰ একো টাৰ্ম এণ্ড কণ্ডিশ্যন বান্ধি দিয়া নাই। বহুতে হয়তো ক'ব পাৰে যে ধনীবিলাকক নিদিব, দুখীয়াবিলাককে দিব, তো তেনেকুৱা কথা নহয়। মুঠৰ ওপৰত যিসকল মহিলাই আত্মসহায়ক গোটত আছে তেওঁলোকেই লাভ কৰিব এই 10,000 টকা। এতিয়া আপোনালোকে এপ্লাই কৰিব ক'ত গৈ আপোনালোকে এপ্লাই কৰিব এই 10,000 টকাটো পাবৰ কাৰণে? তাৰ আগতে জনাই লওঁ যে এই 10,000 টকাটো দিয়াৰ পাছত আকৌ 25,000 টকা দিব বুলি জনাইছে। এতিয়া 10,000 টকাটো আপোনালোকক দিয়া হ'ব ব্যৱসায় কৰিবৰ কাৰণে। যেতিয়াই নেকি আপোনালোকে কিবা এটা বিজনেছ কৰি দেখুৱাব, তো বিজনেছটো কৰি দেখুওৱাৰ পাছত আপোনালোকক 25,000 টকা আকৌ দিব বুলি কৈছে। তো সেই 25,000 টকাটোৰে 12,000 টকা হ'ব আপোনালোকৰ সুদ ঋণ, আৰু বাকী 12,000 টকাটো হ'ব আপোনালোকৰ বিনামূলীয়া। মানে 12,000 টকাটো আপোনালোকে ইণ্টাৰেষ্ট ভৰিব লাগিব, বাকী 12,000 টকাটো আপোনালোকক বিনামূলীয়াকৈ প্ৰদান কৰা হ'ব ছেকেণ্ড পৰ্যায়ত। তো সেই পইচাটো আপোনালোকে যেতিয়া নেকি কামত খটাই আকৌ বিজনেছ ডেভেলপ কৰিব, তেতিয়া আপোনালোকক আৰু বেছি পইচা ঋণ প্ৰদান কৰা হ'ব বুলি জনাইছে। এতিয়া কথাটো হৈ গ'ল যে যিসকল মহিলাই নেকি আত্মসহায়ক গোটত আছে তেওঁলোকে কেনেকৈ এপ্লাই কৰিব, ইমানখিনি কথা আপোনালোকক বুজাই দিলোঁ যে কি কি ডকুমেণ্ট পাতি লাগিব, তো কি কি কৰিব লাগিব, কি কি নকৰিব লাগিব। এতিয়া কথাটো হৈ গ'ল যে আপোনালোকে ক'ত গৈ এপ্লাই কৰিব লাগিব। তো যিসকল নেকি মহিলাই বৰ্তমানৰ এই পইচাটি পাম বুলি ভাবিছে তেওঁলোকে একো কৰিব নালাগে। তেওঁলোকে খালি এটাই খবৰ ৰাখক যে তেওঁলোকৰ গাঁৱৰ জীৱিকা সখী কোন, গ্ৰাম্য সখী নহয় কিন্তু তেওঁলোকৰ গাঁৱৰ জীৱিকা সখী কোন, সেইটো তেওঁলোকে প্ৰথমে খবৰ কৰক। বেলেগ নালাগে, আপোনালোকে এইটো চাওক যে কাৰ ওচৰত ৰঙা স্কুটি আছে, সেইগৰাকী হৈ গ'ল জীৱিকা সখী গাঁওখনৰ, বুজি পালে? তো সেই জীৱিকা সখীগৰাকীৰ ওচৰলৈ যাওক, আপোনালোকে আধাৰ কাৰ্ডটো, বেংক পাছবুকখন, মোবাইল নাম্বাৰটো লৈ যাওক। তো জীৱিকা সখীয়ে আপোনালোকক এপ্লাই কৰোৱাই দিব। তেওঁলোকৰ ওচৰত ছিষ্টেম আহিছে, তেওঁলোকে সেই ছিষ্টেম মতে অনলাইনতে আপোনালোকক এপ্লাই কৰোৱাই দিব 10,000 টকাটো পাবৰ কাৰণে। গতিকে আপোনালোকে বৰ বিশেষ একো কৰিব নালাগে, ডকুমেণ্ট পাতিও বৰ বিশেষ একো নিব নালাগে। মই কোৱা ডকুমেণ্টকেইটা লৈ যাওক জীৱিকা সখীৰ ওচৰলৈ আৰু এপ্লাই কৰক। এতিয়া আহি গ'ল যিসকল মহিলাই নেকি অৰুণোদয় আঁচনিৰ পইচা পোৱা নাই তেওঁলোকৰ কাৰণে এটা ভাল খবৰ ওলাইছে। মন্ত্ৰী হিমন্ত বিশ্বশৰ্মাদেৱে ঘোষণা কৰিছে যে আগন্তুক সময়ত আমাৰ অসমৰ বোলে প্ৰত্যেকজনী মহিলাকে অৰুণোদয় আঁচনিৰ অধীনত অনা হ'ব বুলি জনাইছে, অৰুণোদয় আঁচনিৰ আওতালৈ অনা হ'ব বুলি জনাইছে। এতিয়া বহুতো কম মানুহে বৰ্তমান সময়ত অৰুণোদয় আঁচনিৰ পইচা পাই আছে। গাঁওখনত মাত্ৰ 2% মানুহেহে অৰুণোদয় আঁচনিৰ পইচা পায়, মহিলাৰ 2%হে পায়, বাকীবিলাকে নাপায়। কাৰণ মহিলাই ইমান আছে,
নহয় জানো এতিয়া সরকারে কি কৰিছে বর্তমান সময়ত সেই সকল মহিলাকে দিছে যি সকল মহিলা নেকি অকমান ঘুরি মেলি ফুরে আৰু বাকি মহিলা বিলাকে পোৱাই নাই তো বন্ধু বান্ধৱী সকল অসম সরকারে কোৱা অনুসৰি এটো কিমান দূৰ কৰে নাজানো বাৰু প্ৰত্যেকজনী অসমৰ মহিলাকে অৰুণোদয় আসনৰ আউটলৈ অনা হ'ব বুলি জনাইছে আৰু 1250 টকাটো দিয়া হ'ব বুলি জনাইছে তো বন্ধু বান্ধৱী সকল এটা মহিলা সকলৰ কাৰণে এটা ভাল খবৰ ওলাইছে নতুন কৈ আপোনালোকে আকৌ এপ্লাই কৰিব পাৰিব অৰুণোদয় আসনৰ কাৰণে যি সকলে এপ্লাই কৰিলে তেওঁলোকেটো পাবই বাৰু কিন্তু যি সকলে এপ্লাই কৰা নাছিলে বা যি সকলক এপ্লাই কৰিও দিয়া নাছিলে তেওঁলোকৰ নামো খুব সোনকালে অনা হ'ব অৰুণোদয় আসনৰ আউটলৈ আৰু 1250 টকা পাব এল পি জি গেছটো মৰ আৰামছে ভৰাই ঘৰলৈ লৈ আহিব বাকীবিলাক বস্তু দামত দামত কিনি খাব তো বন্ধু বান্ধৱী সকল বস ইমান কেইটাই আছিলে আজিৰ মহিলাসকলৰ কাৰণে জনাবলগীয়া ভাল খবৰ জানি কেনেকুৱা লাগিলে কমেণ্ট এটা কৰি জনাব যদি ভাল লাগিলে লাইক এটা কৰিব চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবটো কৰি ল'ব পুনৰ এটা ভিডিঅ' লগ পোৱাৰ আশা দিলোঁ ভিডিঅ' মাগিছোঁ ধন্যবাদ জয় অসম